নমস্কাৰ ডিয়াৰ এস্পিৰেন্টস টেক একাডেমিৰ এটা নতুন সেশনলৈ মই ৰিচিৰাজে সকলোকে স্বাগতম জনাইছো B.Ed or entrance or examination or babe সকলোৱে wait কৰি আছিল যি সকল ষ্টুডেন্টে B.Ed কৰিম বুলি ৰখি আছে কেতিয়া এক্সাম নোটিফিকেশন আহিব কেতিয়া এপ্লাই হ'ব কেতিয়া এক্সাম হ'ব এবিলাকক লৈ বহুত বেছি কথা যিহেতু সকলোৰে মাজত চলি আছিল So now the wait is over. Dibrugarh University finally তেওঁলোকৰ যি B.Ed entrance common entrance test হয় সেই টেষ্টৰ notification release কৰিছে now এই ভিডিওটো তুমি সেই notificationৰ ৰিলেটেড গুটেখিনি বস্তু জানিবলৈ পাবা কেতিয়াৰ পৰা এপ্লাই হ'ব কেতিয়া লৈকে লাষ্ট ডেট আছে কিমান টকা তুমি পে কৰিব লাগিব ফিজ আৰু লগতে তুমি কেনেকৈ গুটে প্ৰসেসটো কৰিব লাগিব এপ্লাই প্ৰসেস এন্ড এভৰিথিং এই ভিডিওটোতে পাই যাবা সো ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাবা আৰু লগতে যদিহে তুমি টেক একাডেমি চেনেলক এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই দেন ডু সাবস্ক্ৰাইব টু দা চেনেল ওকে তুমি আমাৰ চেনেলত B.Ed ৰ যদিহে এক্সাম দিছা বা এক্সাম দিম বুলি ভাবি আছা তেন্তে সেই এক্সামৰ বাবে যি ৰিকোয়াৰ্ড কমপ্লিট গাইডেন্স হয় একদম ওভাৰঅল ইন অল সাবজেক্টস কমপ্লিট গাইডেন্স তুমি আমাৰ চেনেলতে পাবা সো ডোন্ট ফৰগেট টু সাবস্ক্ৰাইব টু টেক একাডেমি ওকে So etia B.Ed or notification ulai goise Dibrugarh University agote etu release korisile agote etu information amak disile mane teolukor website ote available asile je 30 April ot teuluke 2026 or ji B.Ed entrance examination hoy tar notification release koribo aru teuluke nijor kotha morme hei notification ekebare samoyte release korise today is 30 April aru ei notification bortoman Dibrugarh University website ot available ase thik ase so আমি প্ৰথমতে বাৰু একেবাৰে ফাৰ্ষ্টৰ যেটো PDF Dibrugarh University দিছে তাকে আমি ডাইৰেক্টলি ডিসকাস কৰি যাম এফালৰ পৰা সো গুটেখিনি বস্তু তোমালোকে ইয়াত দেখিবলৈ পাবা সো ইয়াতে দেখিবলৈ পাইছা যে 2 year B.Ed program এতিয়া বহুতৰ মানে ইয়াতে কথা আছিল যে 1 year or B.Ed আহিব বা কিবা এন অল 1 year or B.Ed to hoy যি NTCE আছে বা NCTE আছে তো তেওলুকে NCTE sorry not NTCE NCTE already etu 1 year or B.Ed or program to তেওলুকে মানে ৰিলিজ কৰিছে কিন্তু most probably Dibrugarh University সেই বস্তুটো বা সেই 1 year program to এই বছৰ হয়তো নহব সাগে সেইভাবে ইয়াতে 2 year B.Ed program বুলি ক্লিয়াৰলি মেনশন কৰি দিছে যি তুমি এতিয়া যদি এই এন্ট্ৰেন্স এক্সাম তো দি এডমিশন লোৱা তোমাৰ সেই B.Ed ৰ কোৰ্সটো 1 year or নহয় 2 year ore থাকিব এটো 2 বছৰীয়া কোর্সে হ'ব ঠিক আছে সো সেই কনফিউজনটো যি সকলৰ আছিল এতিয়া এই বস্তুটো ক্লিয়াৰ কৰি লোৱা now let's talk about the details of the examination okay so first of all আহি যায় আমাৰ কি eligibility criteria কিবা কিবি কিমান মাৰ্ক থাকিব লাগিব কি থাকিব লাগিব হয়নে so eligibility criteria clearly mention আছে যে 50% মাৰ্ক হ'ব লাগে in aggregate এটো ব্যাচেলার্স ডিগ্রি হলেও হ'ব বা তোমাৰ যি মাস্টার্স ডিগ্রি আছে সায়েন্স হৈ গল সোশিয়াল সায়েন্স হিউম্যানিটিজ এবিলাকত তোমাৰ মাস্টার্স ডিগ্রি বা ব্যাচেলার্স অফ ইঞ্জিনিয়ারিং হলেও তুমি কেৱল 50% হ'ব লাগে আৰু লগতে ৰিকগনাইজ বেস যদি এন ম্যাথমেটিক্স উইথ 55% মার্ক ইকুইভ্যালেন্ট গ্রেড পয়েন্ট ফর এলিজিবল ফর মানে admission to the program so mathematics or karone 55% লাগিব কৈছে আৰু জিঅকল বাকিবোৰ সাবজেক্টস ফৰ হয় ব্যাচেলার্স ডিগ্রি বা মাস্টার্স ডিগ্রি সায়েন্স এন্ড অল হেবিলাকৰ তেওলুকৰ বাবে 50% মাৰ্ক will be enough ঠিক আছে এলিজিবিলিটি ক্ৰাইটেৰিয়া ইয়াতে গুটেখিনি ডিটেইলস তেওঁলোকে দি দিছে সো আৰু ইয়াত অল অফ ডিটেইলস তোমাৰ স্টাৰ মাৰ্কত যিখিনি দিয়া আছে এটো চাই লব পাৰা ক্যান্ডিডেট securing 50% or more in the honors or major subject but less than 50% in aggregate tetiao in all courses tetia ki hobo will not be eligible for the admission to B.Ed program as the requirement is 50% mark in the aggregate 50% mark থাকিব লাগিব এই বস্তুটো একদম ক্লিয়াৰ কাট কৰা হৈছে আৰু লগতে ইয়াত এটো বস্তুটো obviously সকলোৱে গম পাইছে যে এন্ট্ৰেন্স টেষ্টটো পাস কৰিবই লাগিব তেতিয়াহে তুমি সিট পাবা next reservation যি statutory reservation policy থাকে গভৰ্ণমেন্ট অফ আসামৰ তাৰ মতে হ'ব মানে আমাৰ যেটো বেসিক মানে কি কয় বেসিক যি reservation হয় যে মান 2% অৰ reservation থাকে সেই ধৰণে reservation থাকিব সিটছত ঠিক আছে নাও ইয়াতে এটা কথা মেনশন আছে যে having a minimum of 5 years teaching experience in school recognized at least up to 10 standard by Assam State School Education Board যদিহে
তুমি মানে কি কয় এলিজিবিলিটি ক্ৰাইটেৰিয়া যদি তুমি 5% ৰিলেক্সেশ্যনৰ কোৱালিফাইং মাৰ্কৰ বাবে যাব বিচাৰা তেতিয়াহ'লে তোমাৰ এইটো 5 ইয়াৰ্ছৰ টিচিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব ওকে আৰু ইয়াতে ৰিলেক্সেশ্যন ইন এনি এবভ কেটেগৰিজ ওকে সো নেক্সট আমি আহিলো এপ্লিকেশ্যন প্ৰচিডিউৰৰ কথা সো এইটো এটা ভাল কাম কৰিছে ইয়াতে গোটেই এপ্লিকেশ্যনৰ প্ৰচিডিউৰটো ডিটেইলছত দিয়া আছে সো তুমি এইটো ভাল ধৰণে পঢ়ি ল'লে নিজে গোটেই প্ৰচেছটো বুজি যাবা নিজে তুমি ফৰ্ম ফিল আপ কৰিব পাৰিবা নাও এইখিনি এটা একদম ইম্পৰ্টেণ্ট কথা আছে যে কেতিয়াৰ পৰা ফৰ্ম ফিল আপ হ'ব আৰু কেতিয়ালৈকে হ'ব সো ফৰ্ম ফিল আপটো ষ্টাৰ্ট হ'ব কেই তাৰিখে 5 মে 5th অফ মে পৰা আৰম্ভ কৰি 25 হেৰিলৈকে সৰি 25 মে লৈকে মানে 20 দিন দিছে আৰু 5 তাৰিখৰ পৰা ধৰি 25 লৈকে তো 25 তোমাৰ ৰাতি 11:55 লৈকে সৰি নট ৰাতি 11:50 ৰাতি 11:55 লৈকে আছে তো মানে অলমোষ্ট 12টা বজালৈকে আছে আৰু 25 টো গোটেই ডেটটোৱে আছে বাকি এইখিনিতে তোমালোকে দেখিবলৈ পাইছা যে গোটেই অনলাইন এপ্লিকেশ্যনৰ প্ৰসেছটো ইয়াতে লিখা আছে যে কেনেকৈ কৰিব লাগে ৱেবছাইটটো জানাই ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ৱেবছাইটটো dibru.ac.in তো ইয়াতে তুমি গৈ মেলি ৰেজিষ্টাৰ কৰিলা প্ৰথম তাৰ পিছত তুমি OTP আহিলে তো তুমি পাছৱৰ্ড দিলা পাছৱৰ্ড দি মেলি নিজৰ প্ৰফাইল ক্ৰিয়েট কৰিলা তাৰ পিছত তুমি গোটেইখিনি প্ৰসেছ ইয়াত দিয়া ধৰণে আগবাঢ়ি যাব পাৰিবা তো নাও ফিজ ইম্পৰ্টেণ্ট বস্তু এটো ফিজৰ কথা ফিজ কিমান টকা হ'ব ফিজ কিমান টকা হ'ব ইয়াতে দিয়া আছে তোমাৰ 1050 rupees 1050 rupees 1050 টকা তুমি পে কৰিব লাগিব এন্ট্ৰেন্স টুৰ মানে ফিজ হিচাপে সো তোমাৰ ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড আৰু ইন্টাৰনেট বেংকিং গোটেই গিটা অপচনে আমাক ইয়াতে দি দিছে সো ইমান বেছি প্ৰবলেম হ'ব নালাগে পেমেন্টৰ বাবে সো আৰু ইম্পৰ্টেন্ট ডিটেইলছ কি আছে আমি চাই লও এডমিট কাৰ্ডটো এক্সামৰ আগত দিয়া যাব কৈছে কেইদিন মানৰ আগত দিয়া যাব কৈছে তো মেনশন কৰা নাই ক্লিয়াৰলি যে কিমান দিনৰ আগত হ'ব বাট ডেফিনেটলি এটা ভাল মানে এট লিষ্ট এসপ্তাহ মানৰ আগত তো দিয়ে দিব বা তাতকে বেছিতেই হয়তো দিব সো হেতু প্ৰিন্ট আউট ল'ব লাগিব এইখিনি বস্তু ইয়াতে লিখা আছে সো এইখিনি বাৰু সকলোৱে জনা কথা এইখিনি ইমান বেছি ইম্পৰ্টেন্ট নহয় বাৰু বাকি ইয়াতে তোমাৰ কি কৈছে The university shall not verify eligibility at a time of receiving their application for issuing admit card to them. As admit card di dia hobo pare. Ketiaba dhora tomar kiba olop fault thakile, tetia hole tomar mane prothomote tomar verification kora nohoy tomar documents or pasot jetia tumi admission or samoyot jaba, সেই সময়ত বস্তুটো সোয়া যাব যদিহে কিবা eligibility criteria তুমি fulfill নকৰা তেতিয়া হলে তোমাৰ admission cancel হ'ব পাৰে ঠিক আছে বাকি আমাৰ সেন্টাৰৰ কথা কৈ দিছে ইয়াতে সেন্টাৰ কেটা আছে চাব পাৰা তোমালোকে 1 2 3 4 5 6 7 8 আঠটা সেন্টাৰস আছে আৰু 1 2 8 মানে সেন্টাৰৰ বেলেগ কোডস দিয়া আছে তুমি কোনটো ঠাইত তুমি এক্সামটো দিব বিচাৰা হেমতে নিজৰ তুমি সেন্টাৰ কোডটো তুমি দি ললে নিজৰ সেই জায়গাতে তুমি সেন্টাৰ পাবা বাকি এতিয়া ইয়াতে ভেনু যেটো দিয়া আছে ভেনুটো পিছত নটিফাই কৰা হ'ব ভেনুটো পিছত নটিফাই কৰা মানে কোন ডিস্ট্ৰিক্টটো হে ইয়াতটো সেন্টাৰ কোডত কেৱল ডিস্ট্ৰিক্ট দিয়া আছে বাট ডিস্ট্ৰিক্টৰ ভিতৰটো ভেনু কোড হ'ব এটো পিছতে মেনশন কৰিব বুলি কৈছে আৰু লগতে কি ডকুমেন্ট লাগিব colored passport size photograph এটো ভাল ধৰণে চাই লোৱা colored passport size photograph signature of the candidate এই দুটা বস্তু একেবাৰে ইম্পৰ্টেন্ট হয় বাকি শিডিউল ইয়াতে এই ডেটস কেটা ইম্পৰ্টেন্ট হয় ঠিক আছে ডেটস কেটা যথেষ্ট ইম্পৰ্টেন্ট হয় ডেটস কেটা চাই লোৱা ফাৰ্স্ট অফ অল 5th মেৰ 5 তাৰিখৰ পৰা ফৰ্ম ফিল আপ আৰম্ভ হ'ব ফৰ্ম ফিল আপ হ'ব 25 মে লৈকে 25 মে লৈকে ফৰ্ম ফিল আপ কৰিব পাৰিবা তাৰ পাছত এক্সামটো হ'ব 4th জুলাই মাহৰ 4 তাৰিখে এক্সামটো হ'ব আৰু ৰিজাল্টটো কেতিয়া দিয়া হ'ব 15 জুলাইৰ ভিতৰত মানে 10 দিনৰ ভিতৰতে ৰিজাল্ট দিয়া হ'ব সো এইখিনিয়ে আছিল আমাৰ এই B.Ed ৰ নোটিফিকেশনটোৰ ডিটেইলছ যিখিনি আছে এপ্লাই কৰিবৰ বাবে তোমালোকক যিখিনি বস্তু জানিব লাগে এই গুটেখিনি বস্তু ইয়াতে ভাল ধৰণে আমি ডিসকাস কৰি লৈছো এতিয়া নিজৰ প্ৰিপাৰেচন আমি স্টাৰ্ট কৰিব লাগে নিজৰ প্ৰিপাৰেচনক বুষ্ট কৰিব লাগে আমাৰ চেনেলত অলৰেডি যথেষ্টখিনি ভিডিওজ দিয়া আছে B.Ed ৰ ওপৰত এই ভিডিওছখিনি তোমালোকে চাবা নিশ্চয়কৈ সহায় হ'ব আৰু অতি সোনকালে আমি B.Ed ৰ আটাইকেইটা সেকশনৰ ওপৰতে ডিফাৰেন্ট ভিডিওজ টপিক ওয়াইজ ভিডিওজ তোমালোকৰ আগলৈ লৈ আহিম যিখিনি তোমাক যথেষ্ট সহায় কৰিব সো কিপ ওয়াচিং টেক একাডেমি আৰু লগতে সাবস্ক্ৰাইব নিশ্চয়কৈ কৰিবা আৰু লগতে ভোকেবুলাৰি এণ্ড অলৰ বাবে আমাৰ এটা ইউটিউবতে এটা আমাৰ ফ্ৰী ভোকেবুলাৰি সিৰিজ আছে 40টা ক্লাसेसৰ তো এণ্ড স্ক্ৰিনত তোমালোকে দেখিবলৈ পাই যাবা সো তাৰে পৰা তোমালোকে নিজৰ যদি ভোকেবুলাৰিৰ ওপৰত যেটো কোৱেশ্চনছ আহে হেবে তুমি যদি ভোকেবুলাৰিটো ইমপ্ৰুভ কৰিব বিচাৰা সেই ভিডিও সিৰিজটো চালে তুমি ডেফিনেটলি বেনিফিট হ'ব আৰু লগতে
এই যেটো পিডিএফ আছে যিখিনি কথা আমি এতিয়া ডিসকাস কৰিলো এই পিডিএফ টো আমাৰ টেলিগ্ৰামৰ যি গ্ৰুপ আছে তাত এটা মানে শেয়াৰ কৰি দিয়া হ'ব সো তোমালোকে যদি হে পিডিএফ টো পাব বিচাৰা ইউনিভাৰ্সিটি ওয়েবসাইটত গৈ তোমালোকে বিচাৰি ডাইৰেক্টলি ডাউনলোড কৰিব পাৰা যদি হে তাত বিচৰাত প্ৰবলেম হৈছে তেতিয়া হলে আমাৰ টেলিগ্ৰামৰ গ্ৰুপটো জয়েন কৰি ললে তাতে দি দিয়া হ'ব ঠিক আছে গ্ৰুপটো যদি এতিয়াও জয়েন কৰা নাই তেতিয়া হলে ভিডিও ডেসক্ৰিপচনত এটা টেলিগ্ৰামৰ লিংক আছে এটো ক্লিক কৰিলে তুমি ডাইৰেক্টলি আমাৰ গ্ৰুপত এড হৈ যাবা সো দ্যাটস ইট ফৰ টুডে আশা কৰো ভিডিওটো তোমাৰ বাবে ইম্পৰ্টেন্ট আছিল ইনফৰমেটিভ আছিল এই ভিডিওটোৰ পৰা তোমাৰ সহায় হৈছে বুলি আশা ৰাখিছো আৰু keep watching keep learning okay that's it for today ধন্যবাদ